Badok lebih ya? Apa badok? Badok lebih ya? নলবাৰীৰ সমাজ জীৱনৰ কাৰণে এটা ডাঙৰ ক্ষতি, অকল নলবাৰীয়ে নহয় অসমৰ সমাজ জীৱনৰ কাৰণে এটা ডাঙৰ ক্ষতি। খুব সহজ সৰলভাৱে সাধাৰণ মানুহৰ লগত সদায় সম্পৰ্ক ৰক্ষা কৰি চলা আমাৰ এজন প্ৰিয় নেতা মদন কলিতা ডাঙৰীয়াৰ বিয়োগে আমাক সকলোকে মৰ্মাহত কৰিছে আৰু তেখেতৰ বিদেহী আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। অসমৰ সকলো ৰাইজে, বিশেষকৈ নলবাৰীৰ প্ৰতিজন মানুহে তেওঁৰ অৰিহণা সদায় মনত ৰাখিব। নলবাৰীৰ সমাজ জীৱনৰ কাৰণে বা নলবাৰীৰ উন্নয়নৰ কাৰণে গোটেই জীৱনজুৰি তেওঁ খুব কষ্ট কৰি বহুখিনি কাম কৰি থৈ গৈছে, যাৰ সকলো নলবাৰীৰ মানুহে সেই কথাটো সদায় স্মৰণ কৰিব। আৰু আমি বিচাৰিছোঁ যে তেখেতৰ পৰিয়ালবৰ্গকো আমি শোকসন্তপ্ত পৰিয়ালবৰ্গক শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে আৰু আমি বিচাৰোঁ যে তেখেতৰ নামো যাতে ক'ৰবাত যুগমীয়া কৰি ৰাখিব পাৰোঁ নলবাৰীৰ মানুহৰ মনত, সেই কথাটো আমাৰ নিশ্চয়কৈ চিন্তাত থাকিব আৰু আমি খুব সোনকালে সেই কথাখিনি আগবঢ়াই লৈ যাম। যিহেতু তেখেত প্ৰাক্তন বিধায়ক আছিল আৰু বৰ্তমানৰ বিধায়ক আপুনি, সেই হিচাপে আপুনি এই ক্ষেত্ৰত আগভাগ ল'ব লাগিব নিশ্চয়কৈ, কাৰণ মই একেষাৰে কৈছোঁ যে তেখেতে নলবাৰীৰ সমাজ জীৱনৰ কাৰণে বা নলবাৰীৰ উন্নয়নৰ কাৰণে বহু কাম কৰি থৈ গৈছে। ইয়াৰ চানেকী বহু ঠাইত আছে, আজি ইয়াৰ পৰাই আমাৰ বনবাস কলেজলৈকে যাব, কলেজখনৰ ক্ষেত্ৰত তেখেতৰ এটা বিশেষ অৰিহণা আছিল আৰু সেইটো অকল কলেজ বুলিয়ে নহয় নলবাৰীৰ সমাজ জীৱনৰ বহুকেইটা অনুষ্ঠান তেওঁ গঢ় দি গৈছে। গতিকে আমি তেখেতৰ স্মৃতি যুগমীয়া কৰাৰ এটা ব্যৱস্থা আমাৰ নিশ্চয়কৈ থাকিব আৰু আমাৰ সেইটো দায়িত্ব বিধায়ক হিচাপে বা সমাজ জীৱনৰ এজন ব্যক্তি হিচাপে আমাৰ দায়িত্ব। গতিকে সেইখিনিত আমি কোনো যিমান দূৰ পাৰে আমি অতি সোনকালে কৰি সকলো পক্ষৰ পৰা আলোচনা কৰি আমি সেইধৰণে কথাখিনি আগবঢ়াওঁ। তেওঁক ছাৰক তাৰমানে আমিতো জন্ম লগ্নৰ পৰাই, মই জন্মৰ পৰাই খুৰাক লগ পাই আছোঁ। খুৰে আমাৰ লগত সকলোৰে লগতে লাগি আছিল সৰু পঢ়া অৱস্থাৰ পৰাই আৰু তেখেতে প্ৰত্যেক ঘৰকে খবৰ খা খবৰ গোটাই লয় আৰু তেখেতে চববিলাকৰে পঢ়া শুনোৱাৰ ক্ষেত্ৰত একদম কিতাপ কাগজৰ পৰাই পইচা পাতিৰ পৰাই আৰু আনকি সকলোকে নি তেওঁ পঢ়োৱা শুনোৱাত গোটেই অঞ্চলটোৰ মানুহখিনিকে সহায় সহযোগিতা কৰি আছে। সকলো কাজ কৰ্ম যিকোনো অনুষ্ঠান বিপদ আপদৰ পৰা তেখেতে সমস্ত বিলাকৰ তেওঁ সহযোগ কৰিছিল। আজি পৰ্যন্ত আহি তেখেতে ঘৰে ঘৰে খবৰ লৈ থাকে কাৰ ক'ত কি হৈ আছে কাৰ ক'ত কি হোৱা নাই, সমস্ত পঢ়া শুনাত বেছিকৈ তেখেতে গুৰুত্ব দিছিল। তেখেতে সুন্দৰ এটা সমাজত তাৰমানে ধৰি ৰাখিছিল যিখন তাৰমানে সমাজ আগবঢ়াই নিয়াৰ কাৰণে লাগি আছিল। তেখেতৰ আজি মৃত্যুৰ কথাকে মৰ্মান্তিক হৈছোঁ আৰু তেখেতে আমাক এনেকৈ যে অকলতে এৰি থৈ যাব আমি ভবাই নাছিলোঁ। তেখেত যেন আজিও আজি 40 বছৰৰ ডেকা ল'ৰাহে, কিন্তু আমি এতিয়া বৃদ্ধ হৈছোঁ কিন্তু তেখেতে বৃদ্ধ হোৱা নাই। তেখেতে 40 বছৰে ডেকা ল'ৰাৰ দৰে তেখেতে আমাকে কৈছিল, তহঁতে এতিয়াতে বুঢ়া হৈ গ'লি, তহঁতে সুন্দৰ এটা ব্যায়াম কৰ, সুন্দৰ ধৰণে চলা ফুৰা কৰ, সমাজৰ লগত লাগি থাক, বিশেষকৈ গাঁৱৰ মানুহখিনিৰ লগত সকলোৰে লগতে তোমাৰ সজাগতা হৈ থাকি থাক। এইটো খবৰটো আজি ৰাতিপুৱা পালোঁ, আমাৰ সৰু সুৰা ধৰণী কলিতাই তেওঁ ফোন কৰিলে 4টামান বজাত পালোঁ। টোপনি যে গ'লো টোপনি গ'ল আৰু ঘূৰি নাহিল, একো বেলেগ একো অসুবিধা নাই। দিনটো আমাৰ ঘৰত আছিলে, ইখন সিখন গৈ আছিল, বজাৰ কৰি আছিল, ৰাতি 9 বজাত অফিচেৰে গৈছিল, খাইতে গুৱাহাটীলৈ গৈ আছিল, গৈ থাকোঁতে ঠিক বৰাগাঁও পোৱা লগে লগে টোপনি লাগিল, টোপনি লাগিলে আৰু টোপনি নালাগিল। কি ৰোগ আছিলে আচলতে? এনেই তেওঁতো ৰোগ বুলি ক'লে তেওঁৰ চুগাৰ আৰু প্ৰেচাৰৰ প্ৰব্লেম আছিল যদিও তেওঁ যথেষ্ট মানে কি চিনচিয়াৰ আছিলে, কিন্তু তেওঁ মানে প্ৰতিটো মুহূৰ্তত ঔষধ হ'ব তেওঁ যথেষ্ট বেছি সাৱধানতা অৱলম্বন কৰিছে। গতিকে এই বিষয়ত তেখেতৰ দুৰ্বলতা একো নাই, কালি যাওঁতেতো তেওঁৰ প্ৰব্লেম একো হোৱা নাই। তেওঁ কেৱল কৈছে এবাৰ কৈছে ইয়াত যে মোৰ গাটো অলপ বেয়া লাগিছে, তাত বাহিৰে বেলেগ একো প্ৰব্লেম নাই। তেখেত ৰাজ্যৰ নেতা আছিল, গৌৰীবৰ্মন অঁ মানে মদন কলিতা বুলি ক'লেতো এতিয়া নলবাৰী জিলাৰ সকলোৱে জানে যে 1987 চনৰ পৰা তেওঁ সামাজিক কামত আমাৰ নলবাৰী সমষ্টিত তেওঁ মানে কি প্ৰথমভূতভাৱে লাগি আছিল, কালিলৈকে লাগি আছিল। তাৰ মাজতে তেওঁ 1991 চনত জিলা পৰিষদৰ সভাপতি হৈছিল
তারপরে 2100 তেও নলবাড়ী হস্টেল বলা 59 নলবাড়ী হস্টেল বলা তেও বিধাক পাইছিল তারপরে তেও তিনিবার প্রতিনিধিত্ব করেছিল সেইখিনির উপরেও নলবাড়ীর সমাজ জীবনত বিশেষকৈ মদন কলিতার যেটো মানে অরিহণা এইটো আচলতে অতুলনীয় মানে মদন কলিতায় প্রতি ঘরে ঘরে প্রতি ঘরে ঘরে মানুষের খবর রাখিছিল যিকোনো বিপদক মানুষের ওচৰত জাতীয় হৈছিল আমার সমাজ জীবনত আসলে মদন কলিতার এজন নেতা আমি যেন ভবিষ্যতে সৃষ্টি করব বলে আমার আসলে